আমাৰ ৰাখি পিন্ধিবলৈ আহিলে আমাৰ মোৰ একমাত্ৰ দাদাটো কি কবি ক আজি ৰাখি বন্ধন দিনাখন ৰাখিডাল পিন্ধালে এতিয়া সম্পত্তি ভাগটো লাগিব সম্পত্তি ভাগটো লাগিব হেল্ল' গাইজ সকলোকে মই ডিম্পীয়ে আজি ৰক্ষা বন্ধনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ আৰু আমি এতিয়া ভাইটিক ৰাখী পিন্ধাবলৈ লৈছোঁ আৰু আজি ৰাখী বন্ধনৰ দিনটোত ন আমি কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টোত সকলোখিনি চাই থাকিব তেনেহ'লে এডাল ভণ্টিয়ে পিন্ধাব এডাল মই পিন্ধাম এইখিনি সকলোখিনি ৰেডি কৰি লৈছোঁ ধুনীয়াকৈ ধূপ জ্বলি গ'ল চাকি গছ জ্বলাম আৰু এতিয়া এয়া চাকি গছ জ্বলিলে আমাৰ এতিয়া ভাইটিক ৰাখি পিন্ধাই হৈ গ'ল আৰু এতিয়া ৰাখি পিন্ধাব লৈছোঁ মোৰ দাদাক ঠিক আছে তেনেহ'লে দাদাকো ৰাখিডাল পিন্ধাই লওঁ বলক একো নহ সদায় লগত থাকিবি বুলি আশা কৰিলোঁ আৰু দেই এই আমাৰ দাদা যাবলৈ ওলাইছে যা তেনেহ'লে বাই বাই যা